অসমৰ দৰিদ্র শোষিত নিষ্পেষিত জনতাৰ হৈ কাম কৰি যোৱা এজন সৈনিক শিল্পী। ডিব্ৰুগড় জিলাৰ চাবুৱাত ছমাহ দিন কিয় আত্মগোপন কৰিছিল সৈনিক শিল্পী বিষ্ণুপ্ৰসাদ ৰাভাই? কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই লিখা মটক জনগোষ্ঠীৰ বুৰঞ্জীখন কত হেৰাল? শাহনগৰী চাবুৱাৰ সৈতে কি সম্পৰ্ক আছিল কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ? বিষ্ণুপ্ৰসাদ ৰাভা দিৱসৰ বিশেষ দিনটোত এইকেইটা বিষয় লৈ আমাৰ আজি প্ৰতিবেদন চাওঁ আহক। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ আজি মৃত্যুতিথি। 1969 চনৰ 20 জুনত তেজপুৰত ইহলীলা সম্বৰণ কৰা এইজনা বিপ্লৱীক কুঁৱৰী অসমবাসীয়ে প্ৰত্যেক বছৰে পালন কৰি আহিছে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা দিৱস। এইগৰাকী মহান সৈনিক শিল্পীৰ সৈতে চাবুৱাৰ আছে এক ইতিহাস। চাবুৱাৰ গ্ৰামাঞ্চলসমূহত আজিও ৰাভাৰ আভা জ্যোতিষ্মান হৈ থকা দেখিবলৈ পোৱা যায়। সেয়া সময় আছিল ঠিক 40ৰ দশক। ভিতৰুৱা অঞ্চল টকোবাম, বগদুম ভৰলুৱা, পানীতোলা, বালিজান নাহৰণি আদি গাঁৱত বিভিন্নজনৰ ঘৰত বা হাবিয়ে বননিয়ে থাকিছিল ৰাভাদেৱে। টকোবামৰ প্ৰয়াত নাৰায়ণ গোহাঁইৰ বাসগৃহত থাকি গোহাঁইৰ সৈতে একেলগে যুৱ সংগঠন, শ্ৰমিক সংগঠনৰ কাম কাজ আগবঢ়াই লৈ গৈছিল। লগতে কৰিছিল সংগীত সাহিত্য কলাৰ চৰ্চা, যাৰ অৱশেষ হিচাপে এখনি হাৰমনিয়াম নাৰায়ণ গোহাঁইৰ বাসগৃহত পোৱা গৈছিল যদিও ক্ৰমবৰ্ধমান সময়ৰ গতিত বিলুপ্ত হ'ল হাৰমনিয়ামখন। টকোবামত যে আছিল সেই কথাটো মই আইৰ মুখেও গম পাইছোঁ। দুয়োৰে বেলেগ হোৱা নাছিলে, ককাই ভাই দুজন ৰজা বাইৰা আহিলে, আমি আচলতে ৰজাবী মানুহ, গোপাল গোহাঁই আৰু নাৰায়ণ গোহাঁই দুয়োজন একেলগতে আছিলোঁ। দুয়োৰে ডেকা, দেউতাই বিয়া পতা পাতিলে, তাৰপিছত বিষ্ণুপ্ৰসাদ ৰাভাই দেউতাক ককাই দিবলৈ মই সম্বোধন কৰিছিলোঁ বুলি এই দুয়োৰে মুখেৰে মই শুনিছোঁ। আৰু দুয়োৰে নাম কৈছিলোঁ নাৰায়ণ, নাৰায়ণ মূৰত ফুৰিব লাগিব আৰু দুয়োৰে গান গাবলৈ শিকাইছিলে। দুয়োৰে শেষলৈকে বিষ্ণুপ্ৰসাদ ৰাভা সুৰকে গাব নাজানিলেও বিশ্বৰে চন্দে চন্দে মহানন্দে আনন্দে সেই গানটো গাইছিলে শেষলৈকে। হাৰমনিয়াম এখন এৰি থৈ গৈছিলে, কিন্তু হাৰমনিয়াম জকাটোহে মই দেখিছিলোঁ, কিন্তু তাৰ পাছত কি হ'ল মোক খবৰ নাই, ইমানলৈকে মই জানো। সেইখন মানে মইতো কেইবাৰ সৰু, তাৰপিছত মই দেখোঁ এনেকৈ মানে ঈদবোৰ একো নাই, পিতলৰ হেৰিবোৰ আছিলে, সেইবোৰ এনেই এনেই বজাই বজাই তাৰমানে, কিন্তু জকাটোহে আছো। প্ৰয়াত নাৰায়ণ গোহাঁইৰ নাতিয়েক ধ্ৰুৱ গোহাঁইয়েও ব্যক্ত কৰা অনুসৰি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই সেই সময়ত মটক বুৰঞ্জীও লিখিবলৈ আৰম্ভ কৰিছিল। এটা সাপৰ ছালৰ মোনাৰ ভিতৰত লৈ ফুৰিছিল বুৰঞ্জী ভাগৰ কিয়দাংশ। কিছু কথা উল্লেখ কৰা হৈছেই যে বিষ্ণুপ্ৰসাদ ৰাভা এই টকোমাম গাঁৱতে কিছুদিন ধৰি ইয়াত থাকি গৈছিল বুলি আমি জানিব পাৰিছোঁ আমাৰ ককাহঁতৰ যোগেদি। আৰু তেওঁ থকা অৱস্থাত তেওঁ বোলে ইয়াতে সম্বলবিলাক গোটাই মটক যি সম্প্ৰদায় মটক সম্প্ৰদায়ৰ ওপৰত বুৰঞ্জী লিখিবৰ কাৰণে ঘূৰি ফুৰিছিল আৰু কিছু অংশ বুৰঞ্জী কিছু অংশ হ'লেও তেওঁ লিখিছিল বোলে। লিখি মেলি সাপৰ ছালৰ এটা মোনাত ভৰাই পেলাই লৈ ফুৰিছিল আৰু সেই তেনেধৰণে লৈ ফুৰোঁতে তেওঁ সেইটো সময়ৰ যি প্ৰশাসনীয় পেচা বা প্ৰশাসনে যিধৰণে মানে বিষ্ণু ৰাভাক খেদি ফুৰিছিল, খেদি ফুৰোঁতে তেওঁ ক'ৰবাত হয়তো এৰি থৈ গুচি গৈছে। আৰু এই সূত্ৰটো আমি চাবুৱাত চাবুৱাৰ মহাবিদ্যালয়ৰ প্ৰবক্তা অসমীয়া বিভাগৰ প্ৰবক্তা স্বৰ্ণভাজনী বাইদেউ মুখেৰে জানিব পাৰিছিলোঁ। আৰু জানি মেলি আমি 2-3জন যুৱক লগ হৈ পেলাই গোটেই অঞ্চলটো সমগ্ৰ চাবুৱাৰ পানীতোলা অঞ্চলটো ঘূৰি এই মটক বুৰঞ্জীখন উদ্ধাৰ কৰিবৰ কাৰণে অহৰহ চেষ্টা কৰিলোঁ, কিন্তু আমি এক মুহূৰ্তত বিফল হ'লোঁ আৰু বিচাৰি নেপালোঁ। এতিয়া যদি কাৰোবাৰ হাতত এই বুৰঞ্জীখন আছে, যিহেতু এটা ই ঐতিহাসিক সম্বল, গতিকে ইয়াক বিচাৰৰ ক্ষেত্ৰত যদি কোনোবাই সহায় সহযোগিতা আগবঢ়ায় বা কাৰোবাৰ ওচৰত যদি আছে সেইখন উলিয়াই দিলে ভাল হয়। কৈছিল যে তেওঁ প্ৰায় এমাহ ধৰি তেওঁৰ লগত তেজপুৰত গৈ আছিলেগৈ, ইয়াত প্ৰায় ছমাহমান সময় ধৰি তেওঁ আছে। আৰু এই ছমাহ সময়ত ককাই কোৱা মতে তেওঁ ইয়াত কৃষক সংগঠন
আর শ্রমিক সংগঠনের হয়ে কাম কাজ করেছিল। বিশেষ শ্রমিক সংগঠন বলে কলে পানীতোলার জকাই যখন টি স্টেট আছে, জকাই টি স্টেট, খারজন টি স্টেট আদিবিল শ্রমিক সংগঠন করেছিল, আর গ্রামাঞ্চল বিলাকতেও কৃষক সংগঠন করবর কারণে অহরহ চেষ্টা করেছিল। আর তার মাঝে মাঝে গান বাজানোর পর আরম্ভ করে বিভিন্ন ধরনের যে লেখামেলা আছে, সংগীতে হোক বা অন্য সাহিত্য হোক, এইবিলাক লেখামেলা করে আছে। আর উল্লেখ্য যে চল্লিশের দশকত প্রায় ছমাস দিন চাবুয়ার বিভিন্ন গাঁয়ে ভূঁয়ে ঘুরি ফুরা মেল মিটিং করে ফুরা বিষ্ণুপ্রসাদ রাভাক বালিজান নাহরণির ঘনেন চেতিয়াও স্বচক্ষে দেখার কথা উল্লেখ করেছে। সমীপরে বিদ্যালয়খনের এখন সভাত অংশগ্রহণ করবলৈ অহার কথা স্মৃতি ব্যক্ত করে কয় এনেদরে, এজন মহান ব্যক্তিক মই এবারহে দেখা পাইছিলো, এইখন মধ্যবালিজান প্রাথমিক বিদ্যালয়, এই বিদ্যালয়লৈ তেওঁ এবাৰ এখন মিটিংত আহিছিল। সেইখন কিহৰ বিষয়বস্তুৰ বিষয়ে বৰ বেছি তেতিয়া আমি জ্ঞাত নহয়, আমাৰ বয়সো কোমলীয়া আছিলে নিশ্চয়, তথাপিতো কাষে চাপিছিলোঁ, কিন্তু তেওঁৰ বিষয়ে বা তেওঁ সুধিবলৈ বা তেতিয়া আমি বৰ সন্মানে চাওঁ, ডাঙৰসকলৰ লগত জ্যেষ্ঠসকলৰ ওচৰলৈ গ'লে আমি বৰ সসন্মানে যাওঁ আৰু নমস্য হৈ যাওঁ। গতিকে তেওঁ এজন মহান ব্যক্তি বুলিহে মই জানিছিলোঁ, আর এই স্কুললৈ কোন চনত কেতিয়া আহিছিল মই হয়তো সেই কথা সৰু আমি আমাৰ বয়স হয়তো তেতিয়া খুব 8 বছর বা 9 বছর এনে এটা বয়সৰ পৰিসীমাত আছিল। আমি কেনেকুৱা দেখিছিল বিষ্ণুপ্রসাদ তেতিয়া? এজন সুঠামে দেখিছিল, হয়তো সাজ পাৰটো মোৰ মনত নাই, পটলং বুলি কয় লং পেণ্ট আৰু চেণ্টেল এযোৰ পিন্ধিয়ে তেওঁ আহিছিল, তাৰমানে ইমানখিনিয়ে মনত আছে। এনে এগৰাকী শিল্পী, কবি, সাহিত্যিক, নাট্যকার, সংগীতজ্ঞ, নৃত্যবিদ, চিত্রকর, অভিনেতা, সংগঠক আৰু মুক্তিযুঁজাৰু কলাগুৰু বিষ্ণুপ্রসাদ রাভাক আজিৰ পুণ্যতিথিত শ্রদ্ধাৰে সোঁৱৰিছোঁ আমিও। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।